নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে কেইটামান মৰম লগা কালেকশ্যন লৈ আহিছোঁ। এইবোৰ কালেকশ্যন যিহেতু ৰেডি হৈ আহোঁতে টাইম লাগিলে সেইবাবে আপোনালোকক ধুনীয়া ধুনীয়া নতুন কালেকশ্যনবোৰো অফাৰ প্ৰাইজত দি আছোঁ। আৰু এই অফাৰ প্ৰাইজবোৰ ল'বলৈ হ'লে এতিয়া বুকিংবোৰ কৰি ল'ব যাতে নেক্সট পাৰ্টিত আপোনালোকে পিন্ধিব পাৰে, কাৰণ ৰিজনেবল প্ৰাইজত দিছোঁ। বৰ ধুনীয়া আৰু এটা ডিজাইন আহিছে, এইটো চাওক, দেখিব বাটাৰফ্লাই ডিজাইনত আৰু জিয়া ডিজাইনত বনোৱা গৈছিলে। আৰু এইটো কালাৰ অপশ্যন কি আছে সেয়াও দেখুৱাই দিম। বৰ ধুনীয়া গ্লাছ বিটছৰ কাম কৰা আছে, বেক চাইডে টাৰ্চেল পাব। যিহেতু ৰিজনেবল প্ৰাইজ এটাত আপোনালোকে প্ৰডাক্টসমূহ বিচাৰি থাকে, সেইবাবে তেনেকুৱাও কালেকশ্যন লৈ আহিছে যাতে সকলোৱে মোৰ জুৱেলাৰীবোৰ পিন্ধিব পাৰে। চবৰে বাজেটত অহাকৈ সকলোৱে পিন্ধিব পৰা যেনে ধৰণৰ বিচাৰে তেনেধৰণে বিচাৰিছোঁ। ইয়েৰিংছৰ ডিজাইনটো মই এইটো দেখুৱাইছোঁ, কালাৰ কিন্তু পাৰ্পল কালাৰতে আহিব, ডিজাইন আহিব এইটো আহিব। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব, বহুতেই মৰম লগা ডিজাইন। মই এটা আপোনালোকক পিন্ধি দেখুৱাম, বাকীখিনি কালাৰ অপশ্যন আপোনালোকে চাই ল'ব। এয়া এটা ডিজাইন মই পিন্ধি দেখুৱাইছোঁ আপোনালোকক। এইটো আপোনালোকে আৰু লংকৈ পিন্ধিব ইচ্ছা কৰিলে কৰিব পাৰিব। খুবেই ধুনীয়া ডিজাইন হয়, মই ৰেডত পিন্ধি দেখুৱাইছোঁ। ইয়েৰিংছটো এইযোৰ থাকিব, হেংগিঙত থাকিব, এইযোৰ আহিব ইয়েৰিংযোৰ। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া এটা ডিজাইন একদম ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ আৰু একদম ৰিজনেবল প্ৰাইজত পাব আপোনালোকে। আৰু যিহেতু আপোনালোকে গম পায় মই আপোনালোক সকলোৰে বাবে কালেকশ্যন লৈ আহোঁ। কোনোবাই ভাল প্ৰডাক্ট এটা বিচাৰে, সেয়া কপাৰ প্ৰিমিয়াম কোৱালিটি থাকিব। দামটো যদিও কষ্টলি হয় আপোনালোকক আনৰ তুলনাত কমত দিব চেষ্টা কৰোঁ। পাৰ্পলটো আপোনালোকে দেখিছে, পাৰ্পলটো লৈ ল'ব, যিটো কালাৰে ভাল লাগে। নেক্সট কালাৰটো দেখুৱাইছোঁ গ্ৰীণ কালাৰ, কপাৰ মিডিয়াম, কপাৰ প্ৰিমিয়াম কোৱালিটি। এইবোৰ কালেকশ্যন আপোনালোকক দিওঁ সদায় যাতে এটা নতুন নতুন কালেকশ্যন পিন্ধিব পাৰে। আৰু এইটো এটা গ্ৰীণ কালাৰৰ কালেকশ্যন হয়, ছেম ডিজাইনৰ। গ্ৰীণটো যদি ভাল লাগিছে গ্ৰীণটো স্ক্ৰীনশ্বট লৈ ল'ব। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। কেতিয়াবা কোনোবাটো ভিডিঅ'ত প্ৰডাক্টবোৰৰ দাম কোৱা নহয়, সেইকাৰণে যাতে অন্য চেলাৰৰ প্ৰব্লেম নহয়। আৰু যিসকলে মোৰ দোকানলৈ আহিব বিচাৰিছে আপোনালোকক জনাইছোঁ, মোৰ দোকানখন আছে মঙলদৈ LNB ৰোডত, মেইন হাইৱেৰ পৰা খোজকাঢ়ি আহিব পৰা ডিষ্টেঞ্চত হয়। যিখন নগৰ বালক হয়, বালকখনৰ লগতে সেই ছাইডেৰে আহিলেই আপোনালোকে খোজকাঢ়ি আহিলেই দেখা পাব। হাইৱেৰ পৰা LNB ৰোডত সোমোৱা ৰাস্তাটোতেই দেখা পাব। ওচৰতে আছাম অপ্টিকেল আৰু আইলেণ্ড অপ্টিকেল আছে। আহক নেক্সট কালেকশ্যনটো দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। আৰু অনলাইন ল'বৰ কাৰণে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপত মেছেজ কৰিব, বাকীখিনি ডিটেইলছ আপোনালোকক দিয়াই হ'ব। ছামাৰত যিহেতু বহুত হেভি পিন্ধিব মন নাযায়, তথাপিতো কিবা এটা অসমীয়া গহনা পিন্ধিব পাৰিলে ভাল লাগে। সেই সময়ৰ কাৰণে আপোনালোকক এই বলমণিটো দেখুৱাইছোঁ। অভেল চেপৰ বলমণিটো আছে আৰু পাৰমণিৰ কাম কৰা আছে। এইখিনি আপোনালোকে ৰিয়েলত বেছি ধুনীয়া পাব, একদম খুব ভাল কোৱালিটি ইউজ কৰা গৈছে। কাৰণ এনেকৈ দেখুৱালে কিছুমান বস্তু আমি স্পষ্টকৈ দেখুৱাব নোৱাৰোঁ। যিসকলে প্ৰডাক্টটো পায় তেওঁলোকে ধুনীয়াকৈ এটা ৰিভিউ দিয়ে যে আমি প্ৰডাক্টটো দেখাতকৈ ভালকৈ পাইছোঁ। আমাৰো বহুত বেছি ভাল লাগে তেতিয়া। এই প্ৰডাক্টটো আপোনালোকে ল'বলৈ হ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। আৰু এইটো দি থকা হৈছে মাত্ৰ 300ত, যিহেতু অলপ হ'লেও আপোনালোকে বৰ্তমান ডিছকাউণ্ট পাই আছে, 320 ৰুপিছত লাভ কৰিব। আৰু ছেম ডিজাইনতে যদি ৰাউণ্ড শ্বেপত বিচাৰে তেতিয়াহ'লে এইটো আপোনালোকে ৰাউণ্ড শ্বেপতো পাই যাব। ৰাউণ্ডটো ইয়েৰিংযোৰ ৰাউণ্ড হ'ব, এইযোৰৰ নিচিনা ইয়েৰিংযোৰ ৰাউণ্ড হ'ব। যিটোৱে ভাল লাগে আপোনালোকৰ অভেল বা ৰাউণ্ড, যিটো ভাল লাগে সেইটোৱে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। আৰু ছেম ডিজাইনতে অভেল শ্বেপত এটা পাৰ্পল কালাৰ আছে, যদি পাৰ্পলটো ভাল লাগে পাৰ্পল স্ক্ৰীনশ্বট লৈ ল'ব। ইয়েৰিংছৰ এনেকৈ বহুত বেছি হেংগিঙতো নাথাকে, বহুত বেছি টপো নহয়। এইটো ইয়েৰিংছ বহুত বেছি ভাল লাগিব। আপোনালোকৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এইটোৰ। আৰু যিসকলে ল'ব বিচাৰিছে সোনকালে স্ক্ৰীনশ্বট লৈ ল'ব, যিহেতু অফাৰত দিয়া গৈছে। অফাৰবোৰ সকলোৱে ল'ব বিচাৰে। আপোনাৰ এতিয়া বৰ্তমান যিখিনি কালেকশ্যন দেখুৱাইছোঁ ছামাৰ স্পেচিয়েলেই হয়, কাৰণ এনেকুৱা নহয় যে ছামাৰত এখনো আপোনাৰ পাৰ্টি বা তেনেকুৱা একো নাথাকিব, কিবা এখনতো থাকিব। তাতেই গৰমৰ কাৰণে এইবোৰ কালেকশ্যন পিন্ধিলে বৰ ধুনীয়া লাগিব, ষ্টেণ্ডাৰ্ডো লাগিব, আপুনি কমফৰ্টেবল ফিল কৰিব। ইয়েৰিংছ থাকিব টপত আৰু এনেকৈ গ্লাছ বিটছৰ কাম কৰা আছে, 3টা শেৱালি ফুলৰ থাকিব, বেক চাইডে টাৰ্চেল পাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। আৰু ইয়াৰে মূল্য আহিব 330 ৰুপিজ, 330 টকাত ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। মই এটা পিন্ধি দেখুৱাম, বাকীখিনি কালাৰ অপশ্যন আপোনালোকে নিজে চাই কিনে লৈ ল'ব পাৰিব। নেক্সট কালাৰটো দেখুৱাব ওলাইছোঁ কমপ্লিট হোৱাইট কালাৰৰ। আৰু হোৱাইট কালাৰত বহুতেই কালেকশ্যন বিচাৰে। এইটো কমপ্লিট হোৱাইটত আছে, ইয়েৰিংছটো এনেকৈ টপতে আছে। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। আৰু আপোনালোকক আৰু এটা ইয়াতে অফাৰ দি দিলোঁ, যিহেতু এইটো প্ৰাইচ 330 + 50 ৰুপিজ শ্বিপিং ছিংগল পিচ ল'লে। আৰু যদি আপোনালোকে এনেকুৱা দুটা লয় তেতিয়াহ'লে 300 টকাতে পাব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব, তেতিয়া 300ত লাভ কৰিব। দুটাৰ আপোনালোকে যেনেকৈ
সিঙ্গল পিস 320 হৈছে দুটা ললে সিঙ্গল পিসত 300 কৈ পৰিব এইটো এটা পাৰ্পল কালাৰ আছে আৰু পাৰ্পলটো ৰিয়েলত বেছি মৰম লগা কালাৰ হয় মই ভিডিঅ'ত যিমানখিনি ধুনীয়া দেখিছোঁ তাতকৈ ৰিয়েলত মই বেছি ধুনীয়া দেখিছোঁ ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰিংছ এনেকুৱা টপতে থাকিব আপোনালোকৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব অনলি 330 দুটা ল'লে ছিংগল পিচ 300 কৈ লাভ কৰিব আৰু সেম ডিজাইনৰ যদি ৰেড কালাৰ বিচাৰে যেহেতু ৰেড কালাৰটো কমন কালাৰ হয় ৰেড কালাৰ বিচাৰিলে ৰেডটো ল'ব পাৰিব বেক সাইডটো দেখুৱাই দিছোঁ যাতে আপোনালোকে কোৱালিটিত ধৰিব পাৰে যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বহুতে ধুনীয়া ধুনীয়া কালেকশ্যন দেখুৱালোঁ যিটোৱে ভাল লাগিছে আপোনালোকে পটাপট বুক কৰিব চাব অফাৰ আছে তাতে সামাৰ স্পেচিয়েল কালেকশ্যন দেখুৱাই আছোঁ সকলোৱে গৰমত এনেকুৱা হয় কি পিন্ধিম কি নিপিন্ধিম এনেকুৱা কালেকশ্যনবোৰ গৰমৰ কাৰণে পাৰফেক্ট হ'ব ইয়াৰ মাজতে দেখুৱাইছোঁ কপৰ কালেকশ্যন যিহেতু কপৰ কালেকশ্যন শেষে হয় তাৰ মাজত কেতিয়াবা যদি ডিজাইন আহে অলপ অলপ দেখুৱাইছোঁ কিন্তু প্ৰায় শেষ হৈছে বৰ ধুনীয়া পিংক কালাৰ পিংক আৰু হোৱাইট কম্বিনেশ্যনত আছে আৰু ইয়াৰে কালাৰ হয়তো ৰেডত পাব বা ব্লু কালাৰত আছে বাকী কালাৰ চেঞ্জ হৈছে আৰু গ্ৰীণ কালাৰত পাব কপৌ এইটো পিংক আৰু হোৱাইট কম্বিনেশ্যনত আছে যদি আপোনালোকক ৰেড বা গ্ৰীণত লাগে তেতিয়া জনাই দিব পিংকতো বেছি পিচ নাই মাত্ৰ 5 পিচমান হয়তো পাব লাগে কিন্তু বাকী ৰেড আৰু গ্ৰীণতো তেনেকৈ 5 পিচমান পাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব 320 ৰুপিজ স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব 330 ৰুপিজত লাভ কৰিব 330 টকাত লাভ কৰিব নেক্সট দেখুৱাইছোঁ বলমণিৰ কালেকশ্যন এইটো কোনো নতুনত্ব প্ৰডাক্ট নহয় কিন্তু সদায় ট্ৰেণ্ডত থকা এটা প্ৰডাক্ট হয় বলমণি এয়া মই পিন্ধি দেখুৱাইছোঁ বলটো ডাঙৰত আছে আৰু এইটো আপোনালোকে লুজ কৰি পিন্ধিব পাৰিব মই এনেকৈ টাইটকৈ পিন্ধিছোঁ যদি আপোনালোকে লুজ কৰি পিন্ধিব বিচাৰিছে বা দীঘল কৰি পিন্ধিব বিচাৰিছে যেনেকৈ মন যায় তেনেকৈ পিন্ধিব পাৰিব বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰিংছ থাকিব এইযোৰ মই ইয়াৰিংযোৰ কালাৰটো অকণমান বেলেগ দেখিছোঁ বেলেগ ছেটৰ কিন্তু ছেম ডিজাইনটো ছেম ডিজাইনতে পাব ৰেডত যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইজো আহিব মাত্ৰ 250 ৰুপিজ আৰু ছেম ডিজাইনত গ্ৰীণ কালাৰ ল'ব বিচাৰিলে গ্ৰীণ কালাৰটো ল'ব পাৰিব 250 ৰুপিজ এইখিনি নতুনকৈ আহিছে কাৰণ বলমণি ভাবিছিলোঁ যে বিহুৰ পিছত আৰু নানো কিন্তু বহুতে বিচৰাৰ কাৰণে আকৌ 250 ৰুপিজৰ এইখিনি কালেকশ্যন লৈ আহিছোঁ কাৰণ ছামাৰৰ কাৰণে অলপ চিম্পল কালেকশ্যনবোৰ পিন্ধিব ইচ্ছা কৰে 250 ৰুপিজৰ আৰু এটা কালেকশ্যন দেখুৱাইছোঁ এইটো ব্লেকত আছে ব্লেক বলমণিটো ল'ব বিচাৰিলে ব্লেক বলমণিটো ল'ব পাৰিব আৰু প্ৰাইচো দিছোঁ অনলি 250 ৰুপিজত ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইটো দেখুৱাইছোঁ নতুন কালাৰ আৰু চবেই বিচাৰি থকা এটা কালাৰ মেৰুন কালাৰ আহিছে মেৰুনটো ভাল লাগিলে মেৰুন কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচো ছেইম থাকিব 250 ৰুপিজতে লাভ কৰিব অনলি 250 বহুত ধুনীয়া কালেকশ্যন একদম কোৱালিটিও বহুত বেছি ভাল পাব একদম 250 ৰুপিজত ইমান বেছি ধুনীয়া কালেকশ্যন পাইছে যেতিয়া আপুনি ৰিচিভ কৰিব নিজে ৰিভিউ দিব মন কৰিব ইমান ধুনীয়া কালেকশ্যন আহিছে নেক্সট খুব মৰম লগা এটা প্ৰডাক্ট দেখুৱাইছোঁ অকণমানি মৰম লগা এটা ঢোল হয় এইটো পাৰ্ল আৰু যিটো ব্লু কালাৰ কম্বিনেশ্যনত আছে ইয়াৰ কালাৰ অপশ্যন আপোনালোকে পাই যাব বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰিংছ থাকিব এইযোৰ অকণমানি ঢোল এটা হয় কিন্তু খুব মৰম লাগিছে যদি ব্লু কালাৰটো আপোনালোকৰ ভাল লাগিছে ব্লু কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব 320 ৰুপিজ মাত্ৰ 320 ৰুপিজত দিয়া গৈছে যদিও অকণমানি হয় কালেকশ্যনটো খুব বেছি মৰম লগা নেক্সট কালাৰটো দেখুৱাইছোঁ এইটো ৰেড আৰু পাৰ্লৰ কম্বিনেশ্যনত আছে খুব বেছি মৰম লগা কালেকশ্যন আপোনালোকে যেতিয়া হাতত পৰিব বহুত বেছি ভাল পাব ইয়াৰিংছ থাকিব 320 ৰুপিজ হয় স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব বিহুৰ টাইমত বহুতকেইটা কালাৰ আহিছিলে কিন্তু এইবাৰ আকৌ নতুনকৈ বনাই অনা গৈছে পাৰ্লৰ সৈতে তেতিয়া প্লেইন কালাৰত আছিলে এতিয়া পাৰ্ল আৰু ৰেড কম্বিনেশ্যনত আছে বহুতেই বেছি ধুনীয়া লাগিব যিহেতু ছামাৰত তেনেকুৱা কালেকশ্যনবোৰ বিচাৰে অলপ ছামাৰত লাইট কালাৰবোৰ ভাল লাগে এতিয়া পাৰ্ল আৰু পাৰ্পল কালাৰ দিয়া গৈছে এইটো বহুত বেছি ধুনীয়া এটা কালেকশ্যন ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব খুব মৰম লগা অনলি 320 ৰুপিজত লাভ কৰি আছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব একেবাৰে শেষত যিটো প্ৰডাক্ট দেখুৱাব ওলাইছোঁ একদম ধামাকাদাৰ অফাৰত পাই আছে অফাৰটো কি হয় গম পাইছেনে এইটো বৰ ধুনীয়া ওলোটা ডুগডুগি ডিজাইন কৰা আছে গ্লাছ বিটছৰ কাম কৰা থাকিব বেক চাইডে টাৰ্চেলো পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে আৰু ইয়াৰিংছযোৰ এটা ইউনিক ডিজাইনত বনোৱা গৈছে এনেকৈ ফ্লাৱাৰ ডিজাইনত থাকিব আৰু এনেকুৱা দুটা সৰু সৰু ডুগডুগি ডিজাইন কৰা গৈছে এয়া ইয়াৰিংছটোৰ ডিজাইনটো হ'ব বহুত বেছি ধুনীয়া প্ৰাইচটো আছিলে 320 ৰুপিজ আৰু আজি আপোনালোকক অফাৰ মূল্য দিম এনেকুৱা ধামাকা অফাৰ দিম কাৰণ ইয়াৰে যিখিনি নতুন ডিজাইন বনাই আহিলোঁ বহুত ষ্টক আহি গ'ল সেইবাবে আমি নতুন যিহেতু ছামাৰৰ আৰু নতুন নতুন কালেকশ্যন আহিছে থোৱাৰো জেগা লাগিব সেইবাবে অফাৰ মূল্য দিছোঁ অনলি 260 ৰুপিজত লাভ কৰি আছে
হয়নে একদম অফাৰ প্ৰাইচ অফাৰ দিছোঁ যদি সোনকালে বুক কৰি ল'ব অনলি 260 ৰুপিছত লাভ কৰিব যিটো নেকি 320 ৰুপিছৰ প্ৰডাক্ট আপোনালোকে অনলি 260 ৰুপিছত পাই আছে চেলৰ কাৰণেও লৈ ল'ব পাৰিব এপিচ দুপিচ যিমান লয় যদি ছিংগল পিচ লয় শ্বিপিং এক্সট্ৰা পৰিব 3 পিছত ল'লে আপোনালোকৰ শ্বিপিংটো ফ্ৰী থাকিব আৰু যদি 5 পিচ লয় ইয়াতকৈ কমত পাব অলপ হয় বেছি নহয় যিটো একদম অফাৰ প্ৰাইজত দিছোঁ সেম ডিজাইনত আপোনালোকে ব্লেক কালাৰ ল'ব বিচাৰিলে ব্লেকত ল'ব পাৰিব কালাৰ অপশ্যন এটা দেখুৱাই দিছোঁ ব্লেক আছে আৰু পাৰ্পল আছে আৰু ব্লু কালাৰ আছে ব্লেক পাৰ্পল ব্লু তিনিটা এইকেইটা কালাৰ দেখুৱাইছোঁ আপোনালোকে জনাই দিব কিটো কালাৰত মই এটা পিন্ধি দেখুৱাইছোঁ গতিকে ইমান ধুনীয়া এটা অফাৰ দিছোঁ মিছ নকৰিব পটাপট স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আৰু আপোনালোকে কমেণ্টবোৰ কৰি যাব আপোনালোকৰ কমেণ্টবোৰ পঢ়ি সঁচাকৈ বহুত বেছি ভাল লাগে আৰু এনাৰ্জি পাওঁ কাৰণ আপোনালোকৰ কমেণ্টবোৰে কামবোৰ কৰি যাবলৈ উৎসাহ দিয়ে এতিয়ালৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব নতুন কি কালেকশ্যন বিচাৰে সেয়াও জনাব আৰু কাপোৰৰ কালেকশ্যন আনিছোঁ যদি আপোনালোকে লং ভিডিঅ' বিচাৰে নিশ্চয় মই লং ভিডিঅ' দেখুৱাই দিম কিন্তু কমেণ্ট কৰি জনাব চাব বিচাৰে নিবিচাৰে এতিয়ালৈ এৰিছোঁ ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে